Guwahati, Guwahati re. Wah, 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 Guwahati re. Hapunar tupula, bukusat loya, horubar manuhar, jibonar rongsa. Hapunar tupula, bukusat loya, horubar manuhar, jibonar rongsa. Building gari motor, khuje proti jotar patar, huwa duwa hibi jibi, dine rati jane jotar. Deng mari leng mara, khel sah peta hotar. Hushal bajai gham khore traffic pulisar. Guwahati, Guwahati, Guwahati re. Hapunar sohar amar Guwahati re. Guwahati, Guwahati, Guwahati re. Wah, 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 Guwahati re. Ei nilo hiale tumak dui bar ke thogola. Aro ba kak kimen thogoisi. Najano nohoy. তুমি প্লাস্টিকৰ পুলিচ না আসল পুলিচ হে কি প্লাস্টিকৰ পুলিচ পুলিচ মানুহ ইমান অকাঠি হবা নালগে জলা হৰা কলৈ যোৱা কি কলৈ যোৱা দাগা বাখৰা কৰবা তাহাতা তিনি খান কৈ বাগান আছে আছে লাচ সাহাবৰ পুটাক হয় হয় শালা দগবাস পদ্মা চৰিত্ৰহীন এই বিয়া কেতিয়াও নহয় অনি কাৰণে ইতিমধ্যে লড়া মই ঠিক কৰি থৈছো ও হসাই নহয়তো নীলৰ লগত বিয়া কোন নীলু তাৰ মই নাম না জানো তুমি মোৰ নিচিনা বহুত সফল আপিল কইজাত বিকেলছ এ বাপু আপি ভাল পাবা পাৰ কইজাত বিক ঢালবা পাৰ তিতে অলি খুড়া হৰৰ লগত মুখামুখি হবাক লগি কইজাত কিয় কৰবা নৰহে দেও দে কিবাৰে ভাত গিতা খাই অলে যাব পাৰিলি হল আমার কারণে কিন্তু ভাত বানাবো না লাগে রে দরকার বুঝছি মোর আবার কারণে ভাত আনবা হও ও সালজি হে গুছি কবা লাগে না মুখ নিজেও খবর রাখিব লাগে না খাওয়া যা বাচ্চা চা খাই যাম রসুন আমি কিন্তু কার কারণে চা বনুয়া নাই রে মই বিয়ে ধরা মানুষ নই তো নিজ চা খানি নিজে বনে খাবা পারিম চা পাতা রসেনি লগ লগে খাবা লাগে বাস হও চা পাতো খালি দিব Oi ma, dia. Rati par phika sah kap. Asal te, dehor poison te khwa. Sah bhat manuhe dehor poison te khai. No. Sah tu refreshing or karane. Jaing obohat dur kora karane sah khai. Itya, ei gakhi dia gulupia sah kap kham. Ihe muk refresh koyu. Gakhi dia sah bonabole gakhi thakile he. Oh. তাৰমানে মই আকৌ মই তালুপুৰা ৰঙা চাহ কাপহে খাব লাগিব এতিয়া হলে এই নে খাওঁ যা এই কাপ চাহ এই অৱতাৰত কৰ কুলি আহিলাই বাপ্পা ঐ অ কুলি কাতে কি দৰে জাংকে আতা বেছি গোটাই বসন্ত কাল আহান লাগছি হে ভাল লাগছি না হেৰি দেখি ভাল লাগা বা শুনি ভাল লাগা তই কথা নহয় বুঝছি না অর্জিন তো হাতে অর্জিন হয়ে থাকবে লাগে অর্জিনক বিকৃত করলে গা বেজ বেজে যায় হেতু বুঝে হইয়াই মই এটা কৌল কাউলহান মানুহ এটাই যদি পুলিশরের মাত দিবে যাও হেতুকে ভাল পাবো আই হয় না হই তো মুঠতে তো জানা আছে দে ও মই এফালে ভাত জানবে আছে বুড়া হই পাবো ক কি কুলি কাতে কি তরে মাতা কারণ তো ক হেই তরকারি সরকারি হলো ভাবো নেকি এ হসি যা ওই এটা জিকা আর এটা জাহাজি কল আছে তারে নামন তরকারি বনে থৈছো আর কি বনাম ভাবিয়ে বনাই আর আপনা তরকারি লাগে হাও ডাক্তারে ইমানে কঙাল হই গেল হবে কঙালি বিহু যদি মানুষ অভাবনত নাখে তে কি হবো হে ও কথা তো হইয়ে হও হেই কেনে মু চাউল কিনবা পয়সা নাই 50 টাকা মান দি আছে যদি হে পাগলা হসি নাকি হে পুটখা এ একদিন কাটি মাতো কাঙাল হ বুলি ওই এটাতে রাস্তাতে খাবা লাগবো হুলা মুখখন দেখুন নেগেরাটো নিচিনা হল হ্যাঁ ঘেন ঘিটি ঘেন দাও ঘেন ঘিটি ঘেন দাও ঘেন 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 ওই কাটি বিহু কঙালি ওই মাঘৰ বিহু ভোগালি ওই মাঘৰ বিহু ভোগালি ওই বহাগতে বহাগতে পাতি যাওঁ বিয়া যি পাই তাকে গাই মূৰটো নষ্ট কৰি নাথাকিব দেই হে তেৰি খং কৰিছা কিয় কিয় নকৰিম এই যে গাখি নাই সেইটো কিবা মূৰ দুখ নেকি এনেকৈ খং কৰি উঠি যাবলগীয়া হল যে ঘৰখনত একেবাৰে বস্তু হিচাপ কৰি কৰি আনি থব নোৱাৰে হে শুনা ঘৰখনত যদি বস্তু ভৈনদী হৈ থাকে
কঙালী বিহু হ'ব কেনেকে? এই তুমি ৰাতিপুৱা দিয়া চাহকাপে মোক মনত পেলাই দিলে। এতিয়া তুলসী ভেটি বনাবলৈ আছে, আকাশ বন্তিৰ যা যোগাৰ কৰিবলৈ আছে। আহা চোতাললৈ আহা, আহা আহা, খং কৰি থাকিব নাপায়। আহা বোলা নীলা, অ নীলা, অ নয়ন দা, এয়া মই লৈ আহিলো। ইশ্ৰাম, আপুনি লৈ আহিলে যে বয়ে। নাই নাই, বয়েৰাই ক'লে যে ভাত খাবলৈ আহোঁতে তোমাৰ তাত সোমাই যাবলৈ। এয়া লোৱা, বুট চাকি ধূপ আৰু খলিতাও আছে। থেংক ইউ দে দাদা, আপোনালৈ কঙালী বিহুৰ শুভেচ্ছা থাকিলে। থেংক ইউ, সেম টু ইউ। আচলতে কি জানা হিমা, এই পৰম্পৰাই এটা জাতিক এক কৰি ৰখাত সহায় কৰে। আজি যি যিমান ব্যস্ততাত নাথাকক, যদি অসমীয়া হয় সি তুলসী গুৰিত অকণমান মাটি দিবই, এটা তুলসী পুলি ৰুবই। অ তুলসীৰ ডাব বনাইছিছা? অ এ ৰব ৰব, নামান মৌ লাগিলে ৰব। লগে ভাগে কৰিলে ভাল লাগে। অ ছাৰ, কাতি বিহুত যে তুলসীৰ পুলি ৰুব লাগে, ইয়াৰ কাৰণ কি? অ কাৰণ আছে, মই এদিন হিমাক কৈছিলো। অ কৈছিলে? তুলসী হল পবিত্ৰ গছ আৰু ই নিম গছৰ দৰে দূষিত বায়ু পৰিষ্কাৰ কৰে। ও কাটা চিঙাটো লাগে বেদু। অ আমাক জিঙি দেবাই ডাকত্ৰি কাটে আংলি চাংলিত, তেতিয়া এনেকে তুলসীৰ পাত কেইটামান মৰি পেলে এতে লগে দাও আংলিত, ও ফটকে টেষ্ট বন্ধ হৈ যায়। আৰু এই তুলসী পাতৰ ৰস অকণমান খাই দিলে কাহো ভাল হয়, কিছুমানে মৌ মিলাই খায়। মৌ মিলাই ল'ব লাগে। হেৰু, এতিয়াহে চিকিৎসা সেৱাৰ দ্ৰুত উন্নয়ন হৈছে, আগতে তুলসীক প্ৰাথমিক চিকিৎসা হিচাপে ব্যৱস্থা কৰিছিল, সেয়ে হিন্দু ধৰ্মত এই তুলসীক পবিত্ৰ জ্ঞান কৰে আৰু হাতেৰে ঢুকি পোৱাকৈ ৰখাৰ ব্যৱস্থা কৰে। ছাৰ, হাজাৰ হাজাৰ বছৰ আগতেতো হিন্দু ধৰ্মৰ সৃষ্টি হৈছিল, তেতিয়া বাৰু সেইবোৰত হৈছিল নে? ঐ মূৰ্খ, সুশ্ৰুতৰ নাম শুনিছ? সুশ্ৰুত? অঁ, এই সুশ্ৰুতে লিখা চৰক সংহিতাই হ'ল পৃথিৱীৰ প্ৰথমখন চিকিৎসা সম্পৰ্কীয় পুথি। তেওঁ ভাৰতীয় আছিল নে? তেনেহ'লে এই পুথি সংস্কৃতত লিখা আছিল। ও কিনো কয় ছাৰ, ও ভাৰতত প্ৰথম মেডিকেলৰ কিতাপ লিখিছিল? ও মোৰ বুকুখন কিবা দুই ইঞ্চিমান বহল হৈছে গৰ্বতে। ঐ শুন, অকল ভাৰতীয় বুলিয়েই নহয়, আমি হিন্দু ধৰ্মক লৈ বহুত বহুত গৌৰৱ কৰিব পাৰোঁ। সেইবাবে চাগে হিন্দু ধৰ্মক অকল ধৰ্ম বুলি নকৈ এক সংস্কাৰ আৰু সংস্কৃতিক বুলিও কোৱা হয়। হে ৰাইট, ইউ আৰ এক্সুৱেলি ৰাইট। এই পুলিটো ইয়াতে ৰুই দে। আজিহে মোৰ ভাল লাগিছে জাননে ধাৰু? ও কি আহে বাইদেউ? ইমান জনা মানুহ এজনক মই যে ভাল পাইছিলো। ও আমাৰ দেখি এনাই নকৈ। কি এনাই নকৈ? ও তই ইমান জানা, গুৱাহাটীক নাযাগিয়া। এই বিহুটো বোলে কৃষিজীৱী মানুহৰ লগত জড়িত এটা উৎসৱ, লগত চাইন্সো আছে। বৰ একেবাৰে চাইন্সটো আছে। এই বিহুটোৰ গ্লেমাৰ বস্তুটো হৈছে আকাশ বন্তি। বঢ়িয়াকে ডেকোৰেশ্যন কৰি দিয়া আকাশ বন্তিটোৰ বাহিৰে বাকী চব বৰে তোমাৰ দৰে। এক কিন্তু অলপমান চম্ভাল বেদা, এই উদেঙা গৰুক যি মানুহ কোবই এনেকে পিঠি কোবই তাৰ পিঠি গৰুৰ বজাৰ কৰি দিম। এই কথা কবা আছে মোৰ আগত টুক টুক মই হেৰি বুলি কোৱাই। গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে, গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে। বাপ্পা হৈ গিৰেশ তেলাতিৰিৰ দৰে বেলেগ মুচি আছা হাই। আৰে ডাক্তৰৰ ঘনীয়েক নাই যেতিয়া, ডাক্তৰৰ ঘনীয়েকৰ নিচিনাই তাতে আকৌ দাড়ি মুচ নাই নহয় সেইবিধৰ নিচিনাই। আজিনা দাঁত থকা সংগত দুটা, ঐ এই ফাপ মোচা কাপোৰ দি মুখত মাৰি মুখো চেট বদলাই দিম, গম পাবি বাছা। এই পূজা বিহুগিলাখনত ঘৰক লাগি মনত পৰে আই। তাকেতো হে মনত পৰে, সৰুতে মাই পিটি এতে এটি ও ঘৰৰ চাৰিওফালে গতাই নাৰিকলৰ গৰত তামোলৰ গৰত চাকি জ্বলাইছিলো, হা ভঁৰাল ঘৰতো চাকি জ্বলাইছিলো। হে ভাই, পাতাত থাৰত ষ্টেণ্ড বনাই পেলাই পথত চাকি দিয়া আৰু শৰাই দিয়া মনত আছে না? হা কিয় নাথাকিব হে, গোটাই গাঁৱৰ মানুহগিলাই গোটাই পথত চাকি জ্বলে, পথাৰত গোটাই চাকিয়ে চাকিয়ে হয়ে। আচলতে এইবোৰ বুদ্ধি জাননে? কি বুদ্ধি আই? এই কাতি বিহুৰ সময়ত পথাৰত ধানে ঠোক মেলে নে নেমেলে? অঁ খেলটো তাতেই। এই সময়ত কি হয়, বিশেষকৈ পোক পৰুৱাবোৰ আহি এই ধাননিৰ দৰাত ধানৰ যিবিলাক ঠোক মেলে সেই ঠোকবোৰ পোক পৰুৱাবোৰে খাই নষ্ট কৰে। গতিকে কি কৰে, এই সময়ত যে শ শ চাকি জ্বলাই ধাননিৰ দৰাত, সেই চাকিৰ পোহৰত এই যে চগাৰ দৰে পৰুৱাবোৰ আহি সেই জুইত যা যায়,
তেতিয়া খেতি ডৰা ভালে থাকে আও আমাৰ দেখি জি হপনা টাঙা জি তারে বাকাল মিলা পথৰ মাজত ঠেলে দে অ থয়নে হেয়া এই যে বাকুলিবোৰ পেলাই থয় তেতিয়া হে পোক পুৰাবোৰৰ বাকুলিৰ গন্ধটো সহ্য নহয় তেতিয়া ধাননি এৰি পলাবলৈ বাধ্য হয় বাপ ৰে বাপ আমাৰ হে পূৰ্বপুৰুষৰ বুড়া বুড়ী বিলাখনৰ কম বুদ্ধি নাছিল দেই অ সেলুট পূৰ্বপুৰুষ ভাই হে সেলুট সেলুট কোটিকেটা বিহুৰ ভিতৰত এটো এটাতকৈ বৰিং বিহু নাচে খোৱা বোৱা নাচে নাচ গান আচলতে বিহু নামত মস্ত এটা ঠগামিহে আগতে ময়ো তেনেকৈ ভাবিছিলোঁ জাননে আজি সন্দিকৈ ছাৰেহে ক'লে এই বিহুটো বোলে কৃষিজীৱী মানুহৰ লগত জড়িত এটা উৎসৱ লগত চাইন্সো আছে বৰ একেবাৰে চাইন্সটো আছে এই বিহুটোৰ গ্লেমাৰ বস্তুটো হৈছে আকাশ বন্তি বঢ়িয়াকৈ ডেকৰেশ্যন কৰি দিয়া আকাশ বন্তিটোৰ বাহিৰে বাকী চব বৰে তোমাৰ দৰে মোৰ দৰে আহা এ ছাৰ বাকী চব মই বুজি পালোঁ দিয়কচোন এই আকাশ বন্তি যি জ্বলৈ সেইটো কিয় জ্বলৈহে আকাশ বন্তি আহিন মাহৰ অমাৱস্যাৰ দিনা মহালয়া আৰম্ভ হয় সেইদিনাৰ পৰা আকাশ বন্তি জ্বলোৱাৰ নিয়ম আছে তাৰ পৰাই গোটেই মাহটো আকাশ বন্তি জ্বলাই পূৰ্বপুৰুষৰ কাৰণে যাক আমি কওঁ উল্কাপিণ্ড উল্কাপিণ্ড অঁ এই গছাৰ ওপৰত কলপাতৰ ওপৰত এই ভূমিভাগৰ ওপৰত যে আমি চাকি বন্তি জ্বলাওঁ সেয়া হ'ল ভগৱানৰ ওচৰত আৰাধ্য দিবৰ কাৰণে আৰু যে আমি আকাশ বন্তি জ্বলাওঁ সেয়াও এক প্ৰকাৰৰ পিণ্ড যাক আমি উল্কা পিণ্ড বুলি কওঁ বাপ্পা ঐ ও ছাৰ আপুনি ইমান জানে ৰঘুনন্দন তিথিতত্ত্বত উল্কা পিণ্ডৰ সম্পৰ্কে উল্লেখ আছে আজিহে মোৰ ভাল লাগিছে জাননে ধাৰু ও কি আহে বাইদেউ ইমান জনা মানুহ এজনক মই যে ভাল পাইছিলোঁ ও আমাৰ দেখি এনাই নকৈ কি এনাই নকৈ ও তই ইমান জানা গুৱাহাটীক নাযাগিয়া সভাপতি সম্পাদক নহয় বিহু আৰু তুমি গামছা কত পাবা সেইকাৰণে ওলছো ৰবা কত কি কৰিব পাৰি কি কৰিব পাৰি মানে মুনাত হেয়া কি আছে ৰাতে কিবা আজিতো তোৰ সেই হলেণ্ডৰ ঔষধ বেচবা যায় লাভ নাই ছিজনেবল বস্তুবিলাক লৈ আছো অলপমান চম্ভাল বেৰা এই উদেঙা গৰুকজী মানুহ কোবই এনেকে পিঠি কোবই তাৰ পিঠি গৰুৰ বজাৰ কৰি দিম সেই কথা কবা আছে মোৰ আগত টুক টুক মই হেৰি বুলি কৱাই গম পালা নহয় বোলা এতিয়া কিবা নিলে বেগত চাব লাগিছিল জানানে বোলা হে ও নীলা ও ঠগি জগাৰ কৰিছ না তুমি আমি কিন্তু চুৰ কৰিব আহিম দা চুৰ কৰিব আহিবা মানে ও তুমি চুৰ কৰাটো নাজন কি ও কাটি বিহুটো না দেখি ঠগি চুৰ নকৰে না কি বিদ্যা নকৰে এ হৈছি দা এ কাটি বিহুত যে হা নাইৰগালৰ গাছৰ তলত ও লাগতি তামলৰ গাছৰ তলত ফাখৰি ঘৰত এইগিলাখানত যি ঠগি দে হা এ ঠগি মানে শৰাই বুলি যি কয় হা ও গৃহস্থৰ মানুহে আৰু সেইখন শৰাই খাব নাপায় জান না সেইকাৰণে আমাৰ এই গাঁৱৰ সেই গুৰখাচলি মেখাই লগত প্লাষ্টিক উঠোৱা লৈ যায় সেই মাহ ভৰে ভৰে লৈ আনে কি কোৱা আমাৰ ফালে আৰু তেনেকুৱা নিয়ম নাই নহয় এই চোতালে চোতালে নাম প্ৰসংগহে হয় আমাৰো হয় ও চতলে চতলে তুলসীৰ তলে তলে নাম গায় ও হলিও এই মেইন তুলসীৰ তলৰ যিখান ঠগি সেইখানৰ বাহিৰে বাকী চব চুৰ কৰে ও দিবা ঠগি আহিম দা আহিবা আহিবা অৱশ্যে ঠায়ে ঠায়ে লোক পৰম্পৰাও বেলেগ বেলেগ হয় আহিবা একেলগে শৰাই চুৰ কৰিবলৈ যাম বঢ়িয়া লাগিব আনিলা আহিম দা ঐ অৰপাই তৰপাই তুলসীৰ পুলি বুটলি আনি আৰু কলৰ দনা বনাই 15 টকা লাভ কৰিলো কি কয় যি শুনছে তাকে কলো বলক বলক কত যায় মৰণ নহ এ লাগে তুলসীৰ পুলি ধনে জনে ভৰি পৰক লৰা ছোৱালী এসোপা ভৰি ভৰি পৰক হৰি বোলা হৰি বোলা লাগে কলডুনা তুলসীৰ পুলি ৰব টেঙা লাগে এটা তুলসীৰ পুলিত 20 টকা কলডুনা 10 টকা লাগে যা যা কি
কি কারবার কি কারবার মানে জিতু দেখছে হেটুয়ে কারবার সিজনেবল বিজনেস পাগল হইছে এবৰ তুলুখৰ পুলি আৰু কলৰ দনা কোনোবা কিনিব নেকি নিকিনব এই দুই মোনা আনছিল ডেৰ মোনা হে আধা মোনা আছে এই তই চাও তই স্থায়ী দোকান এখন খুলি চলি এটা ৰাখি কিমান বেচিছা ৭,০০০ টকা বেচিছা লাভ হৈছে তোৰ খুব বেছি ৬০০-৭০০ আপুনি কিমান কৰিলে এই অৰপাই তৰপাই তুলেখৰ বুলি বুটলি আনি আৰু কলৰ দনা বনাই ১৫ টকা লাভ কৰিলো কি কয় জি হুনছে তাকে কলো বলক বলক কত যায় মৰণ নহ এ লাগে তুলেখৰ পুলি কলৰ দনা এ লগতে আছে মোৰ লগত ৰব টেঙা এ লাগে তুলেখৰ পুলি লাগে ৰব টেঙা সাত দেখোন আহে নাপলাপ সন্ধ্যাও লাগিল এ থকিখান দিয়ে থম ওরা তুলসী তুলর মেইন থকিখান কিন্তু চুরু করবা নাপে দেই হব হব অল্প রয়ে থাকছুন ওরা ডাক্তার সারে আর বেয়া পায় নাকি কিবা ডাক্তার সারে আহি নাই পাওয়া যান পাও তেনা হলি আমার ডাক্তারর মইনা ধীরিটুয়ে ঠকি দিব র বঢ়িয়া হব বার কৃষ্ণ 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 এতিয়া সেৱা কৰ বুজিছা দিয়ক জয় মা লক্ষীক চিন্তা কৰি ও হৰি ও ৰাম কৰিব দেই কৃষ্ণ ও হৰি ও ৰাম কৃষ্ণ নিজ গুণে ক্ষমা কৰি দিয়ে জানাও কৃষ্ণ প্ৰভু কৃষ্ণ হ'ব আৰু দিয়া উঠা এই শৰাই ভাগ শৰাই ভাগ কেনি গ'ল চুৰ কৰিলো শৰাই চুৰ কৰিলো তেনেহ'লে এটা কাম কৰা এই এই গৰখীয়াই এই আশীৰ্বাদ টান আৰম্ভ কৰক ধনে জনে ভৰি পৰক ল'ৰা ছোৱালী এসোপা ভৰি ভৰি পৰক হৰি বোলা হৰি বোলা ৰাম আশীৰ্বাদ দিছে চাওকচোন দে ঠগি দিয়ে হেও নকৰামতে কিন্তু চোন নকৰিবি দেই ডাক্তৰ নি আগে ঠগি খান দিছোঁ হেও কৰ অ হেও কি বেচিব কেও দে ভৰিলো হাও ও ও দেখছা দেখছা এ কি কৰা কি কৰা ঐ দে দে আকো নহয় দে আকো নহয় আমি গুৰি খা জলি দে পাৰি দে ঐ আশীৰ্বাদ কিন্তু দি যাবি এ আপাৰে দিম দে দে হছি দে তোৰ ভাল হ'ব দে তোৰ চাকৰি তো পাৰমেনে নহয় একাটো দে হ'ব দে কি বদমাস চলি এগলা ঘরে সপোনর শহরে আধারে পোহরে বিলাখি জীবন কাকুয়ালি ধরে ভাত বাড়ি চান্দ মারি দিসপুর গণেশ গুড়ি পান বজার উলু বাড়ি অলি গলি ঘুরি ফুরি মা কামাখ্যার সেওয়া ললে জীবন যায় চলি আই জীবন যায় চলি কুয়া হাতি কুয়া হাতি কুয়া হাতি রে সপোনর শহর আমার কুয়া হাতি রে গুয়াহাটি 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 রে বাহ বাহ বাহ